Hello friends, moi Jakaria aru apunaloke sai ase middle assam. Friends sokol ei video tut moi apunalokor khoite alochona korim tyre or bikhoy. Pitibir jiman manu ase sokolu manuye sine tyre. Hoy cycle or tyre hok, bike or tyre hok ba jikuno gari tyre hok, mane tyre sokoluye sine tyre nisina manu pitibit kom ase. Sokolu manuye tyre sine. Aru tyre or rong bilak black color or kiyo hoy. Mane kola kiyo. মানে only অসমৰ বা ভাৰতৰ নহয় টায়াৰৰ ৰংবিলাক কলা গাড়ী মানে ওয়ার্ল্ডৰ বিশ্বৰ যিমান গাড়ী আছে সকলো বিলাক গাড়ীৰ টায়াৰৰ ৰং কলা আৰু কলা ৰং থকাৰ কাৰণটো কিয় ৰঙা নীলা হালধীয়া এই বিলাক ৰং নাথাকে কিয় কিয়ৰ কাৰণে নাথাকে বা কি কাৰণে দিয়া মই আপোনালোকক এই ভিডিঅটোৰ জনাম কলা হোৱাৰ কাৰণটো কি গতিকে আপোনালোকে এই সিম্পল ভিডিঅটোৰ জৰিয়তে জানিব পাৰিব আপোনালোকে ভিডিঅটো কতো স্কিপ নকৰাকৈ ফাস্টৰ পৰা শেষলৈ চাই থাকিব তো আহক ভিডিঅটো দেৰি নকৰাকৈ আৰম্ভ কৰো সকল সাক আগতে যেতিয়া টায়ার বিলাক আছিল মানে আগতে জিবিলাক টায়ার ইউজ করা হৈছিল সেই সময়ত রঙা নীলা হালধীয়া ইত্যাদি রঙৰ টায়ার আছিল সেই সময়ত প্লাষ্টিকৰ আছিল মানে বেছিভাগ প্লাষ্টিকৰ ইউজ করা হৈছিল গতিকে টায়ার বিলাকৰ রং বিলাকো ব্ল্যাক ব্ল্যাক আছিল আৰু বৰ্তমান বিজ্ঞান প্ৰযুক্তি বিদ্যা আগবাঢ়ি হোৱাৰ বাবে মানে ডিজিটেল হোৱাৰ কাৰণে বৰ্তমান জিবিলাক মানে বাইক গাড়ি যিকোনো গাড়ি হওক মানে এইবিলাকৰ টায়ার বিলাক মানে হৈছে রবারের বনুয়া গতিকে এইবিলাকত মানে কলা হয় আর কলা হওয়ার কারণ মূল কারণটো হৈছে ইয়াত মানে কার্বন আর সিলিকন আছে ঠিক আছে কার্বন আর সিলিকন কার্বনটো ব্ল্যাক মানে কার্বন দিয়া হৈছে তার লগত মানে বেশি সময় ইউজ করার কারণে মানে বেশি সময় মানে বেশি টাইম মানে টায়ারটো মানে লাস্টিং করবর কারণে তার কারণে দিয়া হৈছে আর লগতে টায়ারটো ব্ল্যাক করা হৈছে সো সেই কারণে মানে বর্তমান যেবিলাক টায়ার আছে এই টায়ারবিলাকর রংবিলাক কলা ব্ল্যাক মানে কালারবিলাক দিয়া নাই সো আপোনালোকে নিশ্চয় জানিব পাৰিছে মানে বৰ্তমান যিবিলাক টায়াৰ আছিল সেই টায়াৰবিলাকৰ কিয় ৰং মানে কলা থাকে কলা থকাৰ মেইন কাৰণটো হৈছে এইবিলাকক কাৰ্বন আৰু চিলিকন মানে কলা দিয়া আছে গতিকে টায়াৰবিলাকৰ ৰংবিলাকো কলা সকল আশা কৰিছোঁ নিশ্চয় আপোনালোকে আজিৰ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিছে আৰু বুজিব পাৰিছে আৰু যদি আপোনালোকে এতিয়ালৈকে এই চেনেলটো মানে মিডিল অসম ইউটিউব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত অহা ডিলিংকাটো বুজাই দিয়ক যেতিয়া মই ভিডিঅ' দিম আপুনি সোনকালে পাই থাকিব আৰু আপোনাৰ নতুন বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব সেইসকলেও জানিব পাৰিব টায়াৰৰ ৰংবিলাক কিয় কলা থাকে আৰু মই আপোনালোকক এনেকুৱা ধৰণৰ সদায় ভিডিঅ'বিলাক লৈ আহোঁ তেন্তে ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ